এটা জীয়া শৰীৰ সৰীসৃপৰ দৰে স্বপ্নৰ কুণ্ডলী সাজি আৰম্ভ কৰিছিল শব্দৰ সাফল্য। সপোনৰ ভগ্নাৱশেষ, মৰম স্নেহ আৰু বহু শৃংগাৰ ৰজনীৰ নিখুঁত কেনভাছত অংকিত হৈছিল সুখ দুখৰ প্ৰতিচ্ছবি। ক'ব নোৱাৰাকেই শব্দবোৰ শিপাৰ দৰে সোমাই গৈছিল তললৈ। মাটি পানী একাকাৰ, ৰ'দ বতাহ বৰষুণৰ আঙুলিত ধৰি সজাই তুলিছিল শব্দৰ চুবুৰী। এটা জীয়া শৰীৰ আজিও মোৰ বুকুৰ কাষত নিপাল দি শুই থাকে। কোনো দাবী নাই, সহজ জীৱনবোধ। সপোনৰ ভগ্নাৱশেষ আৰু এজাক বৰষুণ। তুমি তিতিছা স্মৃতিৰ এজৰ পোচাকত। অনুভৱী টপাটপবোৰে তোমাৰ প্ৰেমিক চৰাইৰ দৰে উৰুৱাই লৈ গৈছিল এখন নেদেখা নদীৰ সিপাৰেৰে, য'ত সপোনৰ সৰোবৰত পৰিবোৰে তোমাক আগুৰি সিঁচি দিছিল ফুল তৰা আৰু জনৰ জনাকী। আলফুলে বৰষুণৰ চিটিকণিত তুমি সাৰ পাই দেখিলা চকুৰ পতাত শাৰী শাৰী স্মৃতিৰ আচলৰ সপোনৰ টুকুৰা। এক অবুজ আমেজ ভৰা সন্ধিয়া, স্মৃতিৰ হেঙুলীয়া ছাতিৰ তলত তুমি আৰু এজাক কিনকিনীয়া বৰষুণ। তুমি তিতিছা বাবেই সন্ধিয়াটো জীপাল হৈছিল। এৰি অহা প্ৰতিটো মুহূৰ্ত তোমাৰ বাবে আছিল এটা নিখুঁত নষ্টালজি। জালুকবাৰীৰ আবেলি। মই শব্দৰ খেতিয়ক। আবেলিৰ হেঙুলীয়া শিৰলুত সানি চহ কৰোঁ। সেউজীয়া শব্দৰ শইচ, শৈলী বিন্যাস, ধ্বনি তাৰ পিচ। ইয়াৰ আবেলি ধূসৰিত, প্ৰতি পৃষ্ঠাত ব্যস্ত চহৰৰ পাণ্ডুলিপি। গোটেই দিনটো ঘূৰিলোঁ, কোনেও নুশুনিলে। ভালনে কাব্যনীল? সুখ দুখ সামৰি ঘৰমুখী হলোঁ। হালধীয়াবোৰে মোৰ গালে মুখে সানি দিলে স্নেহ আৰু ভালপোৱাৰ প্ৰেমিক চৰাইৰ অথৰ স্পৰ্শ। আহ কি আমেজ! গাঁৱতেই চোন ভাল। ৰহিমৰ দোকানত কাঠৰ তক্তাত বহি চাই থাকিম আবেলিৰ মেলানি লোৱা হেঙুলীয়া পাল। সকলোৱে সুধিব আজিৰ কবিতাৰ শিৰোনামা। আচলৰ যি। তোমাৰ জাতি ভাষা মই নুবুজো। মই পৃথিৱীৰ সকলো মাতৃক ভাল পাওঁ, যাৰ গৰ্ভত তোমাৰ স্থিতি। আমাৰ সম্পৰ্ক আজন্ম। মই মাথো উপলব্ধি অনুভৱ কৰিব পাৰোঁ তোমাৰ চকুৰ উজ্জ্বল স্বপ্নৰ হেঙুলীয়াত নামি অহা ৰাতিপুৱাৰ ৰ'দ। হাজাৰজনৰ স্তুতি আৰু প্ৰাৰ্থনাত বাজি উঠে মন্দিৰৰ ঘণ্টা। আশা আৰু স্নেহৰ উমৰ পৰা প্ৰেমিক চৰাইবোৰে সেউজীয়াৰ সন্ধানত উৰি যায় দূৰ দিগন্ত। মই শব্দৰ খেতিয়ক। শব্দৰে অতি আত্মিক ভাৱনাৰে আশীৰ্বাদ দিয়াৰ বাহিৰে মোৰ যে একো নাই। তোমাৰ জাতি মাটি ভেটি গোত্ৰ বংশ সম্পৰ্ক মই নুবুজো। মাথো জানো সহস্ৰজনৰ দৰে তোমাৰো আকাশ চুবৰ হেঁপাহ। মই আকাশ দেখিছো তাৰ উদাৰতা, স্নেহ মৰম ভালপোৱাৰ গভীৰতা। মই হয়তো হাজাৰবাৰ ক'ব পাৰিম, হে আকাশ, তোমাৰ নীলাৰ মাজৰ পৰা পোহৰৰ গান আনা, মাথো গান আনা।
যি গানৰ সুৰ ছন্দত মুখৰিত হওক পৃথিৱী, সাগৰ কপি অৰুণিমালাত ভাহি আহক সাগৰ তলিৰ শংখ। সকলোৱে বুজক আমাৰ পৃথিৱী এখন, আকাশ এখন, শ্বাস প্ৰশ্বাস সেউজীয়া শীতলতা একেলগে অনুভৱ কৰিব পাৰোঁ। তুমি পৃথিৱীৰ সন্তান, প্ৰত্যেক মাতৃৰ আচলৰ যি, প্ৰতিগৰাকী মাতৃ তোমাৰ মা। এটা সুন্দৰ মুহূৰ্তৰ পৃষ্ঠা। শংকা, অস্থিৰতা, চঞ্চল আৱেগ আৰু সহজ হ'ব নোৱাৰাৰ মাজত লাহে লাহে আমি সহজ হ'লো। একেটাই যাত্ৰা পথৰ আমি যাত্ৰী, মোৰ কাষত তুমি, তোমাৰ কাষত মই। সৰু সৰু বিষয়বোৰ গভীৰ হৈ আমাৰ পৰিচয়, বায়'ডাটা, আনকি ল'ৰালিৰ নষ্টালজি, কলেজ পাৰ্ক ৰস্তাৰ বিভিন্ন বিষয়ৰ পৃষ্ঠা, মাজত মাজে মাজে মৌনতা। আমাৰ মাজৰ দূৰত্ব লাহে লাহে কমি আহিল, চকু মুখ ওঠৰ লাজবোৰ নোহোৱা হ'ল, কম সময়তে গভীৰতা বাঢ়ি আহিল। এনে লাগিল যেন বহুদিনৰ চিনাকি, মানুহবোৰে আমাক যেন লক্ষ্য কৰি আছে। অৱশ্যে সেইবোৰ আমাৰ বিষয় নহয়। এটা সময়ত মই বিদায় লৈ নামি আহিলোঁ, ক'ব নোৱাৰোঁ এক কষ্ট, তাৰ মাজৰ ব্যস্ততা। গহীন দাৰ্শনিকৰ দৰে ব্যস্ত পথেৰে আগবাঢ়িলোঁ। গাড়ীখন সঁচাকৈ গুচি গ'ল, এক শূন্যতা, বিষণ্ণ, কাতৰ অনুভৱ। আৰু হয়তো আমাৰ লগ নহ'ব। দূৰৰ পৰা গাড়ীখন যোৱালৈ চাই ৰ'লোঁ, এক গোপন উৎকণ্ঠা। সেই চকু মুখ, কিছু সময়ৰ আত্মীয়তাৰ মাজত গঢ়ি উঠা বন্ধুত্ব, আমেজ, আকুলতা, বৰ নিদাৰুণ সময়। লাহে লাহে হেঙুলীয়া বেলিৰ পোহৰ শেষ হ'ব। ব্যস্ত চহৰত এইবোৰ শব্দৰ ব্যাকৰণ বিন্যাস ব্যস্ততাই ঢাকি থ'ব। মাথো মোৰ স্মৃতিৰ পৃষ্ঠাত ৰৈ যাব, আৰু এদিন ই হ'ব মোৰ মধুৰ মুহূৰ্তৰ নষ্টালজি। প্ৰেমিক চৰাইৰ দৰে। এখন আকাশৰ তলতেই আমি প্ৰেমিক চৰাইৰ দৰে পাখিত পাখি মিলাই গছৰ সেউজীয়াৰ মাজত ওঠৰ স্পৰ্শত এটা তেজাল ৰাতিপুৱাৰ প্ৰতীক্ষাত ৰৈ থাকোঁ। আমাৰ মাজত বিস্তীৰ্ণ জলধি অৰুণিমালা, ঢৌবোৰেহে বুজে কিমান দিন সাগৰতলীৰ শংখ বিচাৰি কাতৰ হৃদয় লৈ উভতিছিলোঁ। সুখ দুখৰ স্মৃতি, ধুমুহাত বিদীৰ্ণ ঘৰ, বিষণ্ণ মন, তথাপি আত্মিক সন্তুষ্টি। প্ৰাপ্তিৰ বছাত একেলগে স্বপ্নৰ হেঙুলীয়াত পাখি কোবাই, প্ৰেমৰ ৰং সিঁচাৰ হেঁপাহ। শুভ্ৰ মেঘৰ আচলত গা ঢাকি সহজ কৰ জীৱনৰ সেন্দুৰীয়া পথ। জটিল বিন্যাস, মৰহা নাই বাবেই সময় পৰিস্থিতিত বিহ্বল বাস্তৱ। ৰাতিপুৱাৰ ভোট লৈ সকলোকে যেন দি যাম প্ৰেমৰ সুবাস, কস্তুৰী সুগন্ধি। স্বপ্নৰ শৈলীত নিৰ্মিত আমাৰ জীৱন, বিনীত স্তুতি, প্ৰাৰ্থনা, সকলোৱে সুখী হয়। ফুলে তেজে ধূসৰিত পৃষ্ঠাত উজ্জ্বল হওক প্ৰতিটো পুৱা। শব্দৰ খেল। মই শব্দৰ খেলুৱৈ। শব্দৰ খেল মোৰ প্ৰিয়, শব্দ মোৰ চিৰসংগী। শব্দৰ সৃষ্টি, শব্দৰ শৈলী, শব্দৰ ধ্বনি মোৰ স্মৃতি। শব্দৰ মেঘ মানে বৰষুণ, শব্দৰ সংগীত মানে অগ্নি। শব্দতেই আৰম্ভ সৃষ্টি বিৱৰ্তন। মই শব্দৰ লগত খেলোঁ, শব্দৰ প্ৰতীক, চিত্ৰকল্প বিন্যাস, স্বপ্নৰ নিৰ্মাণ প্ৰতিৰূপ। মোৰ প্ৰতিটো যাত্ৰাৰ যি সংগী,
মোৰ অনুভৱ অনুভূতি দৃশ্য অদৃশ্য সকলো সামৰি শব্দৰ সহজ খেল খেলিব পাৰি। পুৱাৰ স্তুতি সন্ধিয়াৰ আৰতি শুভ ভাৱনা শুভৰাত্ৰি আত্মিক নাট শব্দৰে মাতিব পাৰি ঋতু চৰাই মেঘ বতাহ স্থাপন কৰিব পাৰি আত্মীয়তা। তুমি শব্দৰ প্ৰেমী হোৱা শব্দৰ খেল খেলা শব্দই দিব প্ৰাচুৰ্য প্ৰাপ্তি। ৰ'দৰ পৃথিৱী ফুল তৰা গান তোমাৰ অথৰ জেতুকা চুলিত হেঙুলীয়া বেলিৰ ৰঙা ৰ'দ চকুৰ পতাত পোহৰৰ স্তুতি স্বপ্নত এজাক সেউজীয়া খৰা জনৰ পোহৰত গা ধুই তুমি নামি অহা যেন জল পৰি তোমাৰ ভৰিৰ নুপুৰত ৰাগ ভৈৰৱী দৃষ্টিত ফুলি উঠে মাধুৰী মালতী। ৰ'দত মেঘবোৰ ফুল হয় গছত কুহি মেলে পাতবোৰহে উপচে আমাকো ৰ'দ দে আমি ৰ'দৰ ফুল হ'ম তোমাৰ হাতত মুঠি মুঠি ৰ'দ মোৰ বুকুত মোৰ ওঠত আহা আমি ৰ'দ সিঁচো ৰ'দত জীপাল হওক প্ৰেমৰ পৃথিৱী। আশ্ৰয় তো শব্দ নকৰাকৈ মই গুচি আহিলোঁ তোমাৰ পৰা বৰ কষ্টকৰ ইয়াৰ বতাহ কঠিন বাস্তৱ পল অনুপল দুখৰ প্ৰচ্ছায়া ব্যস্ত নগৰ ব্যস্ত ৰাজপথ বিষণ্ণ সময় কোনে সুধিব আপোনাৰ ভালনে গৰ্বিত অহংকাৰী তেজাল মন বাবেই সময় আৰু পৰিস্থিতিত যাওঁ বুলিয়েই গুচি গ'ল অভিজ্ঞতাই শিকালে সহজ হ'বলৈ শিকা জটিল জীৱন বিন্যাস বৰ টান পাথৰ ব্যাকৰণ তাতকৈ তোমাৰ আশ্ৰয়ে ভাল যাৰ ছাট ৰ'দে বৰষুণে ধূলি ধুমুহাটো স্নেহ ভৰা আচলৰ ৰ'দৰ স্পৰ্শত সহজ কৰিব পাৰি কাতৰ উশাহ শিপা তোমাৰ চকুৰ পতাত পোহৰৰ লিহিৰিবাত অথত জিলমিল জনাক নৰিয়া দে দূৰতেই থাক সুখ দুখৰ বিলাপ মোৰ বুকু কুটি কুটি কি পাবা নিৰহ প্ৰেমৰ উদ্যান দুখৰ আচৰত চিৰাচিৰ কলিজা প্ৰাচুৰ্য প্ৰাপ্তি বুলি একোৱেই নাই সাধাৰণ জীৱন নেকিন বিনীত স্তুতি শিপাৰৰ পৰাই সিঁচি দিবা হেঙুলীয়া ৰদ পোহৰে এন্ধাৰি বিচাৰিম শুদ্ধতাত গজি উঠা প্ৰেমৰ শিপা। মৰম স্নেহ ইত্যাদি মৰমবৰ বাৰণি পানী বৰাদি বাঢ়ি আহে নদীৰ দৰে মান অভিমানৰ ফলাবামা খহনীয়া কঠিন বাস্তৱৰ পকনীয়াত সোমাই থাকে ৰ'দৰ চিঠি ইয়াতো মাদকতা আছে মৰম স্নেহৰ স্বপ্নৰ কুটিৰ ৰঙা নীলা স্নেহ ভৰা ফুলৰ দৰে সজীৱ ঋতুৰ দৰে সঘন অহা যোৱা প্ৰেমৰ স্তুতি সময়ৰ পৃষ্ঠাত সুখ দুখৰ জলছবি পোৱা নোপোৱা প্ৰাপ্তি অপ্ৰাপ্তিৰ কোনো দাবী নাই নিৰ্ভীক প্ৰেমৰ স্পৰ্শত ফুলি উঠা সূৰ্যমুখী ৰাতিপুৱা ৰঙীন সূৰ্যোদয় আবেলিৰ হেঙুলীয়া তাৰ মাজতেই শুদ্ধতম ভালপোৱাৰে গঢ়ি উঠে আত্মীয়তা দাঁত মুখ গাৰ ছাল যদিও খতৰা কলা বিবৰ্ণ তাৰ ভিতৰতেই যেন সোমাই আছে প্ৰেমৰ ৰঙীন স্মৃতিৰ নষ্টালজি পাৰ্ক ৰেস্তোৰাঁ জালুকবাৰীৰ আবেলিৰ মাদকতা প্ৰেমালাপ সূৰ্যোদয় চাই কৰা প্ৰতিজ্ঞা প্ৰতিশ্ৰুতি আমাৰ বাবে এতিয়া এটা পুৰণি সাধু বাৰিষাৰ ঢলৰ দৰে যৌৱনৰ তেজী ভৰা সকলোফালে শিশুসুলভ স্থিৰ যেন নদীৰ বলুকা গাত বয়সৰ চাপ গহীন কথা বৰ্তা দৃষ্টিত স্নেহ ভৰা আকুলতা আশীৰ্বাদৰ হাতৰ স্পৰ্শত শান্তি কল্যাণৰ স্তুতি প্ৰাৰ্থনা
সময় আমাক নদীৰ দৰে লৈ গ'ল বহুদূৰ। মাথো ইপাৰ আৰু সিপাৰত বিশ্বাসত গঢ়ি উঠা নিবিড় সম্পৰ্ক, য'ত লুকাই আছে মৰম, স্নেহ ইত্যাদি। কাব্যলৈ